পিঞ্চেম গাঁও পঞ্চায়তৰ টেকেৰি গাঁৱত ভাৰতীয় সেনাবাহিনীৰ আদৰণীয় পদক্ষেপ। ড্ৰাগছৰ বিৰুদ্ধে সজাগতা বৃদ্ধিৰ লক্ষ্যৰে নো টু ড্ৰাগছ ইয়েছ টু মাৰাথন শীৰ্ষক মাৰাথন প্ৰতিযোগিতা। টেকেৰি গাঁৱৰ উঠি অহা যুৱ প্ৰজন্মক ড্ৰাগছ মাদক দ্ৰব্যৰ পৰা আঁতৰত ৰখাৰ উদ্দেশ্যে দেওবাৰে পেঙেৰিস্থিত ভাৰতীয় সেনাবাহিনীৰ গাৰুৱাৰ ৰেজিমেণ্টৰ উদ্যোগত মহিলা পুৰুষ উভয়ৰে মাজত এক মাৰাথন প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। বৃহত্তৰ পেঙেৰি অঞ্চলত দিনক দিনে বৃদ্ধি পাই অহা মাৰাত্মক নিচাযুক্ত দ্ৰব্যৰ বিৰুদ্ধে পেঙেৰিস্থিত ভাৰতীয় সেনাবাহিনীয়ে বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ গ্রহণ করে আছে। অনুষ্ঠানত উপস্থিত থাকে পেঙেরিস্থিত ভারতীয় সেনাবাহিনীর কমান্ডার অফিসার ওয়াই ডি শর্মা, লেফটেনেন্ট কর্নেল শ্রীনিবাস, মেজর ললিত শর্মা সহ বহু কেজন বিশিষ্ট অতিথি। ভারতীয় সেনাবাহিনী গাৰুৱাল রেজিমেন্টর দ্বারা টেকিত মাদক দ্রব্য নিবারণের আমার মাজত সচেতনতা বৃদ্ধির যে প্রচেষ্টা লৈছে তার উপলক্ষে আজি আমার মাজত মাৰাথন দৌৰ প্ৰতিযোগিতা আৰম্ভ হৈ গ'ল। ইতিমধ্যে মহিলাসকলৰ মাজত 3 কিলোমিটাৰ আৰু পুৰুষসকলৰ মাজত 5 কিলোমিটাৰ দৌৰ ইতিমধ্যে পৰিমাপ্তি ঘটিছে আৰু অতি সুন্দৰভাৱে আমাৰ ইয়াত অংশগ্ৰহণকাৰী ক্ৰীড়াপ্ৰেমী ৰাইজ আহিছে। আমি ভাবিছোঁ এই আমাৰ মাৰাথন দৌৰ প্ৰতিযোগিতাৰ দ্বাৰাই আমাৰ এই মাদক দ্ৰব্য নিবাৰণ হওক আৰু আমাৰ গাঁওখনৰ প্ৰতিভা যিবিলাক সেইবিলাকেই এখন বহল পৃথিৱীলৈ আগবাঢ়ি যোৱাৰ বাবে এটা পথ পাওঁ। গুৱাহাটীত সফলভাৱে সামৰণি পৰিল WFF IFA আন্তঃৰাষ্ট্ৰীয় ক্লাছ।